Hello guys, welcome to my blog. So, aji mane blog to start korilu aro breakfast breakfast sob to complete online class khatam. Etia just blog start korilu. Aji mane ghumor para utchu. Matro 3 ghonta mane ghumaisu rati ghumar to deri hoise. Tar pichot mane rati 2ta manot ghumaisu. Tar pichot aro 7tar para tuition asil tuition jai ahilu etia blog start korilu. To dekhok aro ki koru. Ma hote rate nijor kam kori ase. Moyo nijor ene holman YouTube or video sai aslu. Bhabi asu etia holman PUBG khelu. PUBG to ban. Oh guys, kelam ase jugar. Mane eta version kenka kori loisu aro belogor para. Sobe enka kori khele bortoman kintu PUBG Mobile India ahi ase jihote. India to khali inman bisot koise junote release hobo. Ketia hoy gom na pao. To sai thako. Ma e gote mane business na khari ase. Harok moy olman game khelu PUBG. To tar agot jai ho ekbar amar hekini mane matit hetit. Mane kiba laksen ki mane jange daily kiba jodi pak arge tamulo pore upore bara tar bat manu nai tamul samul sa ho aro kiba tit kerala sare ta bat kerala sare lagi bar laksen ki ha ihote aile moy aile ini iman bhoy kyo khae ma aile tu direct ahi jai moy aile khali bhoy khae wah oh guys notun notun bhindi lagise guys bhindi Hindi singuniki ni singu dia hobo dia etu etiai moi mair kham etu singi bogole astit kerala gasot eta tu dhorise etlak ikhinite pari lobo lage karon amar ete je poka poka e giba khaye de aru eta dhorise te etu o guys tit kere ei besing ek ei ai jongol jongole bhat kerala dhorse button tu eta Uy, eta hede hawalu. Tuh guys, kiba lakse. Tuh guys, ege tai balu tinita pat kerela. Aru pit kerela buta. Rada. Boleh. Halo guys. Hai sao, hello guys, kembang embe. Tuh mama kudi ya sih, de roti khabi nih gimana ding. Tuh mau kau su kamera rakot, kau kamera rakot nokoi. Deh ma deh, duta roti bane deh. Guys sal di sih. Guys, main dia itu anil mana amar itu bohut kokros, kokros bohut, kokros bilak marbakan nih itu. Kalau gote kokros pola wae gitu. Tamul bilak borai ya sih, super ya bana ba. I ete mobile saya se mobile saya se jak boleh editing hikai di balage ting robo etia ete ekdom ami duta ma aro moy mili kokros kokros khade asu ghoro bara ma hu ye mera diddi hai aur yaha editing chal raha hai editing to guys me kam sam kori holo man khoy goshilo guys karon rati man khwa mane khum pura hoa nasil kam sam korlo শুই গেছি গো এটা তিনটায় বাজে আরো ভাত খাম লাঞ্চ করিম গা ধোয়া নাই গাটু ধুই আহু তো গাইস গাটু ধুই আহু তেতিয়া লই থাকক মা মাতি আছে আহাও কমপ্লিট ভাত খাওয়াও কমপ্লিট কতে কমপ্লিট মানে মই রাতি পাটো মানে এতিয়াও ইমান দেরি খোয়া নাই নে অলমান দেরি হল সকাল মানে নে অলমান খুইছিল আর লগালক তো উঠিয়ে গলু তো মোর ব্যাগ ঘুম লাগিছে কারণ রাতি ইমান এটা ঘুম হওয়া নাই সো মই অলমান দেরি ঘুমাও সন্ধিয়া আপোনালোকৰ লগত কথা পাতি আছো ডাইৰেক্ট তো সন্ধিয়া হ'ব ধৰিছে আৰু মাকে কৈ মা ভৰাই আছে হা আৰু মুৰ্গী গেটাক
গাইস এতিয়া মানে সন্ধিয়া হল, তো চাহ আজি খাব মন নাই, কিন্তু বহুত ভোক লাগি আছিল, সেইকাৰণে মা মেগী আনিছিল। তো সেই মেগীটো মই নিজে বনালোঁ আৰু, বেছি বনা নাই, 2 পেকেট বনাইছোঁ। তাতে মাকো দিলোঁ অলপমান, বাকো দিলোঁ, তাৰপিছত মই অলপমান ল'লোঁ। ইমান স্পেচিয়েলকৈ বনা নাই আৰু, খাবৰ কাৰণে বনাইছোঁ নিজৰ কাৰণে আৰু, দেখক কেনেকুৱা বনাইছোঁ। এইটো দেখক গাইস, ইষ্টি হৈছে দেখাত। জলকীয়া বেছিকৈ দিছোঁ দেই, জলকীয়া পিঁয়াজ বাস, এইটো দিয়ে হৈ গৈছে আৰু। গাইস মই এটা টেষ্ট কৰোঁ কেনেকুৱা হৈছে, টেষ্ট কৰি চাওঁ। পেষ্ট কৰিছে, চচ দিছোঁ অলপমান ন, চচৰ কাৰণে আৰু অলপমান চেনিও দিছোঁ, চেনিৰ কাৰণে টেষ্টটো বেছি বাঢ়িছে। তো মই ফিনিশ কৰোঁ, তেলে মই ফিনিশ কৰোঁ। 2 দিনৰ পৰাতো মোৰ বেয়া একেবাৰে চৰ্দি হৈ আছে, চৰ্দি মানে এনে নৰ্মেল চৰ্দি, কৰোণা চৰোণাৰ চৰ্দি এটা নহয় আৰু, এনে নৰ্মেল চৰ্দি হৈ আছে। মানে 2 দিনমান পৰা ফেনৰ তলত ঘুমালোঁ নাই, বতৰ ঠাণ্ডা বতৰতো মোৰ পূৰা ফেনৰ তলত ঘুমাই যায়, মোৰ ফেন নহ'লে নহয়। এই ফেনৰ তলত ঘুমাতে ঘুমাতে চৰ্দিয়ে উঠে, দেখোঁ আজি কি হয়, গৰম পানী খাব লাগিব। তো গাইস আপোনালোকে এটা বস্তু জানে না নাজানে মই নাপাওঁ, মই ক্ৰিকেটো খেলোঁ আৰু মই বহুত ডাঙৰ ক্ৰিকেট লাভাৰ হয়, আৰু বিৰাট কোহলিটো বহুত মানে বেছি মানে হাই লেভেল ক্ৰিকেট লাভাৰ বিৰাট কোহলিৰ মেইনলি। মোৰ ক্ৰিকেট কিডো আছে, মই প্ৰেক্টিচ কৰোঁ এতিয়া গোৱালপাৰা ষ্টেডিয়ামত, বেটবিলাক আছে। আৰু আপোনালোকক মই নেক্সট এটা ভিডিঅ'ত ভালকৈ মোৰ ক্ৰিকেটৰ বস্তুবিলাক দেখাই দিম। আৰু মোৰ লগতে আছে গীটাৰ, মই গীটাৰ খালি 2 দিন শিকিছিলোঁ, হাৰমনিয়ামো আছে, হাৰমনিয়াম বা শিকিছিল, মাত্ৰ 2 দিন শিকিছোঁ, মানে চাৰ্টটো পলাই গৈছে 2 দিন শিকাৰ পিছত, মই মিছা কোৱা নাই, সজাই গৈছোঁ। তো গাইজ বৰ্তমান মোৰ চৰ্দি একদম বাঢ়ি গৈছে, মানে মোৰ ভাল নালাগি আছে আৰু, এনে একো হোৱা নাই বাট আকৌ চৰ্দি হৈছে, অলপমান বেয়া লাগি আছে। তো গাইজ আজিৰ কাৰণে এইখিনিতে ৰাখোঁ, কাৰণ মোৰ আৰু ভিডিঅ'টো এডিট কৰিব লাগিব, এতিয়া 9টা হ'ল, ডিনাৰ চিনাৰ কৰি শুই যাম আৰু, আজি জলদি শুব লাগিব, আৰু ভিডিঅ'টো এডিটো কৰিব লাগিব, ৰাতিপুৱা উঠি আপলোডো কৰিব লাগিব, সেইকাৰণে তো আজিৰ কাৰণে এইখিনিয়ে। যদি আপোনালোকক ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, আৰু থেংক ইউ ছ' মাছ ফৰ ৱাচিং, বাই। নকওঁ কি অকণা এইবাৰ।